নমস্কাৰ বাইদেউ ভণ্টিসকল, আকৌ এবাৰ আহিলোঁ। এয়া হৈছে উৰহি আৰু এয়া কেঁচা কলা, আলু, কেঁচা জলকীয়া। মই এই বৰষুণৰ মাজেৰে বজাৰত গৈ কেনে মই অকণমান শিঙি মাছ লৈ আহিছোঁ। ইমান বৰষুণ। ভাবিলোঁ কিৰে বনাই খাম, উৰহি, আলু, কেঁচা কলা দি মই বনাই খাম। পুৰণত মই অকণমান জিৰা দিম আৰু অকণমান জিৰা পিহি কেনে দিম। আলুখিনি আগতে দিম, একদম তেল কমাই কেনে দিছোঁ। এক ধৰণৰ বইলো ক'ব পাৰে এইটো। আলু একদম অকণমান ফ্ৰাই হৈ গ'ল। এতিয়া মই দিম এয়া কেঁচা জলকীয়া, কাঁচকলা, উৰহি। মোৰ আন্দাজত নিমখ দি কেনে অকণমান ঢাকি দিম। এতিয়া মই হালধি দিম আৰু ইয়াত জিৰা পিঠাখিনি একেলগতে মই দিম। আলু আৰু কেঁচা কলা একদম সিজি গ'ল। এতিয়া মই পানীয়ে দিম আমাৰ আন্দাজত, একদম পাতল ঝোল বনাই খাম। আৰু এবাটিমান পানী দিব লাগিব। আঞ্জা উতলি আছোঁ, এতিয়া মই মাছখিনি দি দিম। হৈ গ'ল আমাৰ আঞ্জাটো, একদম কাৰেণ্টটো গুচি গ'ল, এন্ধাৰ হৈ আছে। এয়া ধনিয়া পাত দি দিলোঁ মই অকণমান। কেনে লাগিছে ক'ব, একদম এইটো ৰোগীৰ খাদ্য। মই নিজে এক ৰোগী হয়, সেইকাৰণে এনেধৰণৰ বনালোঁ। একদম ৰেডি হৈ গ'ল। কোনে খাই ভাল পায় এনে আঞ্জা, কমেণ্টত নিশ্চয় জনাব।